নমস্কাৰ, মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি পেৰাৰ ৰেচিপি লৈ আহিছোঁ। আজিৰ এই পেৰাৰ ৰেচিপিটো মই আমুল কুলেৰে বনাম। এয়া মই আধা কাপতকৈও কম পৰিমাণৰ আমুল কুল লৈছোঁ। ইয়াতে মই 2 পেকেট পাউডাৰ গাখীৰ লৈছোঁ। পাউডাৰ গাখীৰখিনি দি ভালদৰে লৰাই দিছোঁ। এইখিনি মই গোটা হোৱালৈকে এনেদৰে লৰাই থাকিম। এই পেৰাকেইটা বনাওঁতে মই চেনি, ঘি এইবিলাক একো দিয়া নাই। মাত্ৰ 2টা ইনগ্ৰেডিয়েণ্টছেৰে এই পেৰা ৰেচিপিটো বনাইছোঁ। এয়া পেৰাখিনি হৈ উঠিছে। এইখিনি মই এখন বাচনত নমাই লওঁ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এনেদৰে পেৰাখিনি নমাই ল'লোঁ। নমাই লৈ মই 5 মিনিটমান সময় এনেদৰে ৰাখিছোঁ, ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু ঠাণ্ডা হোৱাৰ পাছত হাতত মই ৰিফাইন তেল লগাই লৈছোঁ আৰু এনেদৰে পেৰা ডিজাইনত বনাই গৈছোঁ। এয়া মোৰ প্ৰথমটো পেৰা হৈ গ'ল। ভিডিঅ'টি চাই কেনে লাগিল কমেণ্ট কৰি জনাব। আৰু এই পেৰাকেইটা খাবলৈ বিৰাটেই সোৱাদ হৈছে। আপোনালোকে বনাই খাই চাব। একেবাৰে সহজ ৰেচিপি, খুব কম সময়তে হৈছে। মাত্ৰ 5 মিনিটমান সময়ত মোৰ এই পেৰা ৰেচিপিটো বনোৱা হৈ গৈছে। মোৰ ভিডিঅ'বোৰ ভাল লাগিলে চেনেলটি ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।